Hello students. So last class আমি পঢ়িলো ইউনিফর্ম আৰু নন ইউনিফর্ম মোশন. So আমি ইম্পৰ্টেণ্ট টপিক এটা চাম. এটোৰ নাম হ'ল ৰেট অফ চেঞ্জ অফ মোশন. ওকে, আমি গম পাওঁ যে মোশনটো চেঞ্জ হয়, বাট তাৰ ৰেট অফ মোশন মানে কি? ৰেট অফ মোশন মানে কি? উইথ টাইম চেঞ্জ অফ মোশন, টাইমৰ লগে লগে মোশনটো চেঞ্জ হোৱাটোক ৰেট অফ মোশন বুলি কোৱা যায়. অ'কে, চ' আমি সেইটো বস্তুটো কেলকুলেট কৰিব লাগিব, ফাইণ্ড আউট কৰিব লাগিব. চ' তাৰ কাৰণে এটা কোৱান্টিটি আমি ইউজ কৰোঁ, ডেফিনেশ্যনে মনত ৰাখিবা. চ' এই ৰেট অফ মোশন কেলকুলেট কৰিবৰ কাৰণে আমি ইউজ কৰোঁ এটা টাৰ্ম, যোনটোৰ নাম হ'ল স্পীড. অ'কে, স্পীড উলিয়াবলৈ আহিব স্পীড কি বস্তু. চ' স্পীড কেন বি ডিফাইন্ড এজ ৰেট অফ মোশন অফ এন অবজেক্ট to find out the distance traveled by the object in unit time. এটো হ'ল স্পীডৰ ডেফিনেশ্যন. অ'কে, চ' তোমালোকে এতিয়া ফিজিক্সত যেতিয়া মানে কি এতিয়া ক্লাছ 9 পাইছা, চ' কিছুমান ইউনিট থাকে ইউনিট থাকে. ইউনিটবিলাক এটা কোৱান্টিটি বুলিয়ে ক'ব পাৰি, মানে যি বহুত ডিফাৰেণ্ট টাইপছ অফ ইউনিট আছে, এইবিলাকৰ ওপৰত তোমালোকে পিছত গম পাবা. কিন্তু ষ্টেণ্ডাৰ্ড ইউনিট যোনটোক আমি SI ইউনিট বুলি কোৱা যায়, সেইটোৱে আমি এইখন বুকত পঢ়িম. মানে আমি ইয়ালৈ SI ইউনিটলৈ কনভাৰ্ট কৰিব লাগিব. বহুত প্ৰকাৰৰ ইউনিট আছে, ডাঙৰ হৈ আহিবা যেতিয়া তোমালোকে বুজি পাবা. চ' মনত ৰাখিব লাগিব SI ইউনিট of speed is meter per second. Meter per second মানে meter by second, meter per second মানে per মানে by second. ওকে, এটা আমি এনেকৈও লিখিব পাৰোঁ ms to the power minus 1. s to the power minus 1 মানে কি হয়, মানে s টো এনেকৈ আছে. ওকে, চ' ইয়াৰ এইটো হ'ল SI ইউনিট. অ'কে, এইটো হ'ল SI ইউনিট অফ স্পীড. ইয়াৰ বেলেগ ইউনিটো আছে, এইটো বেলেগ ইউনিটো আছে, মানে ইয়াৰ ভাগৰ চেণ্টিমিটাৰ পাৰ ছেকেণ্ড, কিলোমিটাৰ পাৰ আৱাৰ. গাড়ী স্পীডৰ কথাটো শুনিছে চাগে. এই বহুত প্ৰকাৰৰ স্পীড আছে, কিন্তু আমি অংক যেতিয়া ছল্ভ কৰিম কিছুমান ক্ষেত্ৰত SI ইউনিটত কনভাৰ্ট কৰিব লাগিব, কিছুমান ক্ষেত্ৰত এনেকৈও থৈ দিব লাগিব. সেইটো আমি অংক কৰিলে বা যিমান অংক প্ৰেক্টিছ কৰিবা তেতিয়া গম পাবা. অ'কে, চ' স্পীড হ'ল ৰেট অফ চেঞ্জ অফ মোশন. অ'কে, চ' এতিয়া আমি বুজিম ইয়াৰ ফৰ্মুলাটো. ফৰ্মুলা মুখস্থই কৰিব লাগিব, একচুৱেলি মনত ৰাখিবই লাগিব. ফৰ্মুলা অফ স্পীড ইজ ইকুৱেল টু একচুৱেলি এভাৰেজ স্পীড এভাৰেজ স্পীড. এভাৰেজ মানে গম পাইছা নহয়, average speed is equal to total distance traveled by total time taken. Okay, so this is the formula যোনটোক আমি এইটো দি ৰিপ্ৰেজেণ্ট কৰোঁ v equal to s by t, য'ত v is average speed, S is distance travel and T হ'ল total time taken. অ'কে, এইটো ইম্পৰ্টেণ্ট, মনত ৰাখিব লাগিব, চব চামছত লাগিব. অ'কে, থেংক ইউ. আমি নেক্সট ভিডিঅ'ত লগ পাম.